যা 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 মোৰ সন্মুখৰ পৰা দূৰ হৈ যা দূৰ হৈ যা হৰি ইমান কুচিত দেহা তোমাৰ হিংসাৰ জুয়ে তোমাৰ পুত্ৰৰ সকলো অংগ গঠন সম্পূৰ্ণ হ'বলৈ নপাওঁতেই অকল্প অৱস্থাত জন্ম দিলা জননী
তই কলৈ যাও পুনৰ কিয় মিছাতে বিষাদেৰে ধৰণি কৰিছা প্লাবিত কিয় বাৰু চকুৰে কৰ্তব্য পথ ৰুদ্ধ কৰিছা ই কৰে মাতি নিৰুপায় মই বিধাতাৰ কাৰ্যত বাধা দিব পৰা শক্তি মোৰ নাই শুনা জননী যি তোমাৰে অপৰাধৰ বাবে দিলো মই অভিশাপ কি কলি মই জননী হৈ পুত্ৰৰ অভিশাপ সহ্য কৰিম অসহ্য বাছা সহ্য কৰিবই লাগিব জননী মধুৰ মাতৃত্বৰ ওপৰত চলাই দিছা তুমি নিজেই হুতাখন বিধাতাৰ সৃষ্টিৰ ওপৰত কৰি হস্তক্ষেপ হেৰুৱালা মাতৃত্ব তোমাৰ যাৰ বাবে অভিশপ্ত আজি তুমি পুত্ৰৰ হাতত শুনা জননী যি অপত্নীৰ কাৰণে অচৈত্য দৰ্শনৰ হিংসাৰ বশৱৰ্তী হৈ পুত্ৰৰ স্নেহ হেৰুৱাই পুত্ৰৰ জীৱন কৰিলা বিনাশ ঠিক এইদৰেই তুমি অপত্নীৰ দাসী হৈ কটাব লাগিব জীৱন না মাতৃ দিলো মই এই অভিশাপ আৰু মই মাগিৰ কি অভিশাপ জননীৰ প্ৰতি নিষ্ঠুৰ হৃদয়হীন পুত্ৰ তোৰ অভিশাপ ঘূৰাই ল হৰি তুমি মোক এই বিপদত ৰক্ষা কৰা নহ'লে পুত্ৰৰ বাবে মোৰ হৃদয় জহিব লাগিছে তই গুচিয়া তই গুচিয়া বহুদূৰ আহিলো জননী সূৰ্যৰ তাপে দহিব লাগিছে পৃথিৱীৰ পূজাৰ যাওঁ মই সূৰ্যৰ লোকলৈ সূৰ্যৰ তাপ নিবাৰণৰ বাবে সূৰ্যৰ তাপ নিবাৰণৰ বাবে সূৰ্যৰ তাপ নিবাৰণৰ বাবে স্বামী তুমি তোমাৰ দান ঘূৰাই দিয়া তোমাৰ এই দানে মোক সৰ্বনাশ কৰিছে তোমাৰ দানৰ মোৰ কোনো প্ৰয়োজন নাই অৰুণ তই মোক কি কৰিলি অৰুণ তই মোক কি কৰিলি তোৰ লগতে মোকো লৈ যা অৰুণ বহুত দূৰ পালেগৈ অৰুণ বহুত দূৰ পালেগৈ যাওঁ ইয়াত থকা কোনো প্ৰয়োজন নাই যাওঁ